Hi friend. এয়া চাওক মোৰ পিছফালটো পথাৰ আজি অলপ বেলেগ সাইডৰ পৰা আৰম্ভ কৰিছো ব্লগটো আৰু এতিয়া আবেলি 4:30 5টা এনেকুৱা হৈছে সঠিক টাইমটো মই চোৱা নাই যেহেতু সেই কাৰণে ভালদৰে ক'ব পৰা নাই 5টা মানে বাজিছে চাগে আৰু এইখিনি সময়ত কিবা এটা খাবলৈ বহুত বেছি মন যায় হে ভাবিলো আজি ফুচকা বনাই খাও ঘৰতে আৰু ফুচকাৰ পেকেট আনি থৈ দিয়া আছে আৰু বাকিখিনি ঘৰতে বনাব লাগিব বনাই মেলি খাম লগতে আপোনালোককো দেখুৱাও হলে ভিডিওটো চাই থাকক আৰু এতিয়া মই যাও ছাগলীজনী আনিবলৈ পথাৰতে আছে ছাগলীজনী নিব আহিছিল আহি হঠাৎ মনত পৰি গল কথাখিনি বলো কৈ দিও এতিয়াতে আৰু তেনেহলে ভিডিওটো চাই থাকক আজি সন্ধিয়া যাম মেলা চাবলৈ আপোনালোককো লৈ যাম নিশ্চয় আপোনালোকেও চাব ইয়াত মই ডাঙৰ সাইজৰ আলু দুটা ধুনিয়াকৈ পাকলি গুচাই ধুই এনেদৰে সৰু সৰুকৈ কাটি লৈছো এইখিনি এতিয়া মই বইল কৰি লম আলুখিনি বইল কৰা হৈ গল গেছটো অফ কৰি দিছো এতিয়া আৰু এতিয়া এখন থালত ধুনিয়াকৈ এইখিনি উলিয়াই লম আলুখিনি এনেদৰে থালখনত উলিয়াই ললো আৰু এতিয়া মই ইয়াত মছলাবিলাক দি যাম প্ৰথমতে দিও কাটি থোৱা পিয়াজ এটা পিয়াজ মই একেবাৰে সৰু সৰুকৈ কাটি ৰাখিছিলো আৰু এই পিয়াজখিনি এতিয়া দি দিম লগতে দিম পদিনাৰ পাত অকনমান মই ধুনিয়াকৈ মিহিকৈ কাটি ৰাখিছো আৰু সেইখিনি দি দিম আৰু এতিয়া দিম চাট মছলা প্ৰায় আধা চামুচ আৰু এতিয়া দিম নিমখ সোৱাদ অনুসাৰে নিমখটো চাই ল'ব লাগিব পিছত আৰু লাগিলে দৰকাৰ হয় দিম এতিয়া বৰ্তমান এইখিনি দি লৈছো আৰু এইখিনি মই ভালদৰে এতিয়া পিটিকি লম এইফালে আমাৰ আলুখিনি ৰেডি হৈ গল এতিয়া ফুচকাৰ কাৰণে পানীখিনি ৰেডি কৰিম ইয়াত বাটিটোত পানী ৰাখিছো আৰু ইয়াত ৰাখিছো তেতেলিখিনি এতিয়া পানীত দিম অলপ মোহাৰি দিব লাগিব তেতিয়াহে টেঙাটো উঠিব তেতেলিখিনি মিক্স কৰি হৈ গল আৰু এতিয়া ইয়াত দিম নিমখ আৰু দিব লাগিব ইয়াত চাট মছলা এতিয়া দিম ইয়াত পুদিনা অলপ ভালদৰে মোহাৰি দিব লাগিব তেতিয়া পুদিনাৰ সেন্টটো পানীখিনিত আহিলে বেছি ভাল লাগিব খাই হৈ গল পানীখিনি ৰেডি এইটো ফুচকাৰ পেকেটটো এতিয়া ফুচকাখিনি ভাজি লম এইফালে দিছো কেৰাহী বহাই তেল দি দিছো এতিয়া তেলখিনি প্ৰায় গৰম হৈ গৈছে আৰু এতিয়া ফুচকা এটা দি দিছো প্ৰথমতে দুটা দি চাইছো কেনেকুৱা হয় Please. আৰু গোটেইখিনি ফুচকা আনিলৈ বনাই ল'ম হৈ গৈছে আৰু এতিয়া গোটেইখিনি ফুচকা ধুনীয়াকৈ হৈ গ'ল এয়া চাওক গোটেইখিনি ফুচকা ধুনীয়াকৈ হৈ গ'ল আৰু এতিয়া খাব লাগে ফুচকা সম্পূৰ্ণ ৰেডি হৈ গ'ল ইফালে আলু আছে এইফালে আছে তেতেলি পানী আৰু ইয়াত আছে ফুচকা এতিয়া আৰু খাম এতিয়া আমি খাবলৈ ওলাইছো
আমি খাবলৈ আহিছোঁ এনেকৈ লগাই লোৱা আৰু এতিয়া পানী দিওঁ মূৰটোত এটা পানী খাওঁ এতিয়া টেষ্টি হৈছে টেষ্টি বহুত টেষ্টি হৈছে পানীখিনি একদম বহুত মা পানী বহুত ধুনীয়া হৈছে মানে তেতেলী পানীখিনি ইমান টেঙা হোৱা নাই Apa aja? Không Chẳng coi thì video tu Subscribe keriwa Comment keriwa Lalu subscribe keriwa Like comment share subscribe keriwa Kami deh আৰু এতিয়া আমাৰ মিষ্টাৰেও খাব দেই কেনেকুৱা মজা ন Mau makan তোমাৰো মজা ধুনীয়া হৈছে Mau makan Ayo udah Bisa kawa Aduh sao Aduh phải lại chút Đã sợ con Pani bom Pani Sao Thì đó tôi Ủa sai này Tôi đi bà tiêu sẽ Sao Sẽ đi Ya Siapa baju Tuh kita tahu di sana Halo teman Aduh sao ada kayu Besti Ma তুমি কোৱা কেনেকুৱা Testi টেষ্টি তেনেহ'লে আমি খাই লওঁ এতিয়া আকৌ লগ পাই আছোঁ আৰু এতিয়া আমি মেলালৈ যাম আৰু আমি মেলা আহি পাই গ'লোঁ এয়া চাওক বহুত বেছি মানুহ হোৱা নাই হয়তো আমি সোনকালে আহিলোঁ কাৰণে চাগে মানুহ বহুত বেছি পোৱা নাই পিছলৈ চাগে হয়তো হ'ব আৰু এইবিলাক চাওক খেলা বস্তু বহুত আহিছে কিন্তু আমাৰ দেহাই চাগে নুঠিবই তাই যিহেতু ভয় কৰে আৰু এইফালে চাওক ঘোঁৰা ঘূৰি আছে দেহাক সুধিছিলোঁ ইয়াত উঠিবা নেকি কিন্তু দেহাই নুঠে তাই যিহেতু বহুত বেছি ভয় কৰে সেইকাৰণে মানে কোনো পধ্যেই নুঠে আৰু বহুত বেছি স্পীডতো ঘূৰাই দিছে এইখনত কিন্তু উঠিবলৈ মন কৰিছিলে দেহাই কিন্তু মই ক'লোঁ এইখনত বেলেগ এদিন আহি কিনে উঠিম আজি নুঠোঁ এনেকৈ কওঁতে তাই মানিলে আৰু সেইকাৰণে তাক নুঠোৱাকৈ লৈ আহিলোঁ মোৰ মানে মন যোৱা নাছিলে এইখনত উঠিবলৈ আৰু যিহেতু আছেই 15 দিন 16 দিনমান থাকিব আৰু পিছত মাজতে এদিন গৈ কিনে তাইক উঠাই লৈ আহিম আৰু এদিনটো যাবই লাগিব যিহেতু ইমান ওচৰতে ইমান দিন আহিছে ইমান দিনৰ কাৰণে লাষ্টত গৈ দেহা ইয়াতে উঠিলে এইজনী চাওক মিচিক মাছকৈ হাঁহি কিনে লাহে লাহে যিহেতু ফুৰাই আছে তাই ভালেই পাইছে এবাৰ মোৰ ফালে চাই এবাৰ পাপাকৰ ফালে চাই আৰু আমি দুইজনে কি কৰিছোঁ মানে এছাইডত মই ৰৈছোঁ আৰু এছাইডত পাপাক ৰৈছে যাতে তাই ভয় নকৰে আৰু ইয়া চাওক এবাৰ মাজে মাজে মিচিককৈ হাঁহি দিয়ে অলপ মনত ভয়ো আছে